নমস্কাৰ চৰবিদসকল, চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে আমি এক বিশেষ শেহতীয়া খবৰ লৈ আহিছোঁ, য'ত চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে জুলাই মাহৰ পৰা 4% তেওঁলোকৰ দিয়ে বৃদ্ধি কৰা হৈছে। আৰু তেওঁলোকৰ জুলাই মাহৰ পৰা 4% দিয়ে বৃদ্ধি কৰাৰ ফলত আপোনাৰ লোকসভাৰ পৰা এক শেহতীয়া খবৰ আহিছে, আৰু সেই খবৰ মৰ্মে আপোনালোকৰ OPS মানে পুৰণা পেঞ্চন আঁচনি পুনৰাই প্ৰৱৰ্তন সম্পৰ্কে আপোনাৰ 3টা প্ৰশ্ন শ্ৰী AD সিংহাই আপোনাৰ ৰাজ্যসভাত বিত্ত মন্ত্ৰালয়ৰ ফালৰ পৰা 3টা প্ৰশ্নৰ উত্তৰ জানিবলৈ বিচাৰিছিল, আৰু তেখেতে সেই 3টা প্ৰশ্ন আপোনালোকৰ মাজলৈ আমি লৈ আহিছোঁ। প্ৰথম প্ৰশ্নটো হ'ল, চৰকাৰে কি বৰ্তমান সময়ত কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে তেওঁলোকৰ অৱসৰৰ সময়ত অন্তিম দৰমহাৰ পৰা 40% নাইবা 45% আপোনাৰ পেঞ্চন হিচাপে দিব নেকি? দ্বিতীয়টো প্ৰশ্ন সোধা হৈছিল যে NPSৰ ওপৰত যিটো আপোনাৰ কমিটি গঠন কৰা হৈছিল, সেই ৰিভিউ কমিটিয়ে আপোনাৰ তেওঁলোকৰ প্ৰতিবেদন ছাবমিট কৰিছে নেকি? আনহাতে তৃতীয় প্ৰশ্নটো কৰিছে, যদিহে চৰকাৰে NPSৰ ওপৰত কিবা সলনি সংশোধন কৰিবলৈ বিচাৰি আছে, তেনেহ'লে সেই সম্পৰ্কে ডিটেইলছ দিব লাগে বুলি এই 3টা গুৰুত্বপূৰ্ণ প্ৰশ্ন লোকসভাত সুধিছিল। আৰু এই 3টা প্ৰশ্নৰ উত্তৰ আপোনাৰ দিছে বিত্ত বিভাগৰ মন্ত্ৰী শ্ৰী পংকজ চৌধুৰীদেৱে। আৰু তেখেতে কৈছে যে NPSৰ অধীনৰ চৰকাৰী কৰ্মচাৰীসকলৰ অৱসৰৰ সময়ত অন্তিম দৰমহাৰ 40% নাইবা 45% পেঞ্চন হিচাপে পাব নেকি? সেই সম্বন্ধে যি প্ৰশ্ন সোধা হৈছিল তাৰ উত্তৰটো দিয়া আছে যে এইচা কৈ প্ৰস্তাৱ বিচাৰাধীন নহিহে, এনেকুৱা ধৰণৰ কোনো প্ৰস্তাৱ এতিয়ালৈকে আপোনাৰ বিচাৰ কৰা হোৱা নাই। আনহাতে দ্বিতীয় প্ৰশ্ন সোধা হৈছিল, বিত্ত বিভাগৰ অধ্যক্ষতাত যি কমিটি গঠন হৈছিল, সেই কমিটিয়ে আপোনাৰ প্ৰতিবেদন দাখিল কৰিছে নেকি? ইয়াৰ উত্তৰ দিছে যি নেকি, মানে দাখিল কৰা হোৱা নাই। আৰু তৃতীয়টো প্ৰশ্ন হ'ল যে চৰকাৰে NPSক OPS কৰিব নে কিবা সংশোধন কৰিব, আৰু সেই প্ৰশ্নৰ উত্তৰ দিছে যে এনেকুৱা ধৰণৰ কোনো প্ৰশ্নই নুঠে। সেয়েহে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিটো শেহতীয়া খবৰ সকলোতকৈ আগত তথ্য সহকাৰে পাবলৈ আমাৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব। আনহাতে কাষত থকা ন'টিফিকেশ্যন বেলটো টাচ কৰি অল কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।